माय डियर स्टूडेंट्स आज मैं तुम लोग आलोचना करम ए टाइगर इन द जू नाम जी कविता आज पोएट्री आज पोएट्री पर जिमान भी आसे मैं भेरी शॉर्ट एन्सार टाइपर क्वेश्चन क्वेश्चनखिन मैं आलोचना करम तो इतना मैं मूल भिडियो आरम्भ करम तो इतना आज भिडियो प्रथम क्वेश्चन तो हल हू रोड द पोएम ए टाइगर इन द जू ए टाइगर इन द जू नाम कविता कने लिखी यार एन्सार हम लेसली नोरिस रोड द पोएम ए टाइगर इन द जू ए टाइगर इन द जू नाम कविता लेसली नोरिसे लिखी दो नम्बर आज हेयर डाज द टाइगर स्टाक आफ्टार बिंग केपचार्ड बाघ एट केपचार कर आबद्ध कर पिछत बाघे आबद्ध कर पास कत खोज काढ़ बाघ एट खोज काढ़ है ना हेयर डाज द टाइगर स्टाक बाघे कत खोज काढ़ आफ्टार बिंग केपचार्ड माने आबद्ध कर पिछत यार एन्सार हम द टाइगर स्टक्स द फ्यू स्टेप्स अफ हिज केज आफ्टार बिंग केपचार्ड बाघ एट आबद्ध कर पिछत केपचार कर पिछत खासार भर किलप अलप खोज काढ़ हेयर शुड द टाइगर वि लार्किंग बाघे कत लुकाय थकिल एन्सार हम द टाइगर शुड वि लार्किंग द टाइगर शुड वि लार्किंग इन द शेडो अफ द बुशेस बाघे जोपहा गसर सात लुकाय थकिल तार पास हू इज टेरराइज्ड बाय द टाइगर बाघे काक भय खुआल इते एन्सार हम द टाइगार्स द भिलेजार्स लिव्ड एट द जंगल्स एस आर टेरराइज्ड बाय द टाइगर बाघे जंगलर काखत थका गाँवबासीक भय खुआ Where does tiger's strength lie after being locked in a concrete cell? बाघ एट कनक्रीट सेल मानने इटा बाली सीमेंट ये और लोहार मारीरे निर्माण करा एटा खासा कनक्रीट सेल बुली जाना जाए हे कनक्रीट सेलर भर बाघ एट आबद्ध कर पिछत बाघर शक्ति कत थके एन्सार हल द स्ट्रेंथ अफ द टाइगर लाइज बिहाइंड द बार्स आफ्टार बिंग लॉक्ड इन ए कनक्रीट सेल एट कनक्रीट सेलर भर बाघ एट आबद्ध कर पिछत तर शक्ति जीवन कनक्रीट सेलर जब बार आस बार मानने मारि मार पिछपाले बाघर शक्ति थके हेन डाज द टाइगर हेयर द लास्ट वॉइस बाघे के लास्ट शब्द तो शुनब पाए ये हम द टाइगर हेयर्स द लास्ट वॉइस एट नाइट बाघे राति शब्द तो शुनब पाए এইখিনিতে মই আৰু এটা কথা ক'ব বিচাৰিছো যদি কাৰোবাৰ এই মোৰ ডাইৰেক্ট নোটটো লাগে এতিয়া হলে মোৰ ইয়াতে ফোন পে নাম্বাৰ আছে আৰু এইটো মোৰ হোৱাটছএপ নাম্বাৰ হোৱাটছএপ নাম্বাৰত হোৱাটছএপ কৰিলে মই নোটবিলাক প্ৰতি সপ্তাহত মাহত গ্ৰামাৰ ইংলিছৰ গ্ৰামাৰ প্ৰোজ পয়েট্ৰি আৰু ৰিপিটেটৰৰ যিমানখিনি এম চি কিউ ভিএছ টাইপৰ কুৱেশ্যন লাগে এইখিনিতো দিমেই তাৰ লগতে ব্ৰড কুৱেশ্যন এছে ৰাইটিং ষ্টৰি ৰাইটিং ৰিপৰ্ট ৰাইটিং গোটেইখিনি মই নিয়মিতভাৱে সাপ্তাহিকভাৱে উইকলি মই দি থাকিম तो मोर ह्वाट्सएप जोाजोग कर हल इतना नेक्स्ट क्वेश्चन तो मैं कलोए यार एन्सार हम द लास्ट वॉइस हियर बाय द टाइगर वाज द साउंड अफ पेट्रोलिंग कार्स क्वेश्चन तो आसे ह्वाट वाज द लास्ट वॉइस हियर बाय द टाइगर बाघे कि शब्द कि शेष शब्द शुनब पासी तो एन्सार तो आज द लास्ट वॉइस हियर बाय द टाइगर वाज द साउंड अफ पेट्रोलिंग कार्स बाघे जी लास्ट शब्द तो शुनब पासी शब्द तो आज पेट्रोलिंग कारर शब्द माने जीवन गाड़िए जब राति टहल दिए पेट्रोलिंग करे पेट्रोलिंग गाड़ी पेट्रोलिंग कर जब गाड़ी आसे कारर शब्द बाघे राति शुनब पाए हेयर डाज द टाइगर स्टेयर उथ हिज आईज बाघे तोर चुखुए कत चाय थके एन्सार The tiger stares at the brilliant stars in the night sky with his eyes. Baghe tekhetor chukure ratir jibilak ujjol tara ase hei taraboror pine ekhe thire chai thake. Tarpisot ase where do the plum deer pass? Mane shaistoban ba hokot jibilak horin asile horinbor kot par hoi jay. The plum deer passes near the water hole. Baghe ki kore सरी प्लान डेयर मैंने हकत जब हरिण आसे हरिणबर व्टार हल
এই ওয়াটার হোলৰ কাষেদি পাৰ হয়। ওয়াটার হোল মানে য'ত পানী থাকে। একচুৱেলি হৰিণবিলাকে কি কৰে, তাত পানী খাবলৈ আহে আৰু তাৰ কাষেদি পাৰ হয় ন। এতিয়া নেক্সট কুৱেশ্যন, হোৱাট ডাজ দ্য টাইগাৰ হেয়াৰ এণ্ড চি ফ্ৰম হিজ কেছ এট নাইট। হোৱাট ডাজ দ্য টাইগাৰ হেয়াৰ, বাঘে কি দেখে এণ্ড চি আৰু চৰি, হোৱাট ডাজ দ্য টাইগাৰ হেয়াৰ, বাঘে কি শুনে এণ্ড চি আৰু কি দেখে ফ্ৰম হিজ কেছ এট নাইট, তেওঁৰ যিটো কিবা আছে কেচ আছে খাঁচা আছে সেই খাঁচাৰ পৰা ৰাতি বাঘে কি শুনে আৰু কি দেখে। এনচাৰটো হ'ব দ্য টাইগাৰ হেয়াৰ দ্য চাউণ্ড অফ পেট্ৰলিং কাৰ্ছ। বাঘে কি কৰে, পেট্ৰলিং কাৰৰ, পেট্ৰল কৰা গাড়ীৰ, পেট্ৰলিং কৰা গাড়ীৰ শব্দ শুনে এণ্ড চি দ্য ব্ৰিলিয়াণ্ট ষ্টাৰ্ছ, আৰু উজ্জ্বল তৰাবৰ দেখিবলৈ পায় এট নাইট ৰাতি। তেতিয়াহ'লে ইয়াৰ আনচাৰটো, ইয়াৰ অসমীয়া মিনিং বুলি কব যে বাঘে ৰাতি পেট্ৰলিং কাৰৰ শব্দ শুনিবলৈ পায় আৰু উজ্জ্বল তৰাবৰ দেখিবলৈ পায়। এতিয়া নেক্সট কুৱেশ্যন, হি হিয়াৰ্ছ দ্য লাষ্ট ভইচ এট নাইট। তেওঁ সেই শব্দটো ৰাতি শুনিবলৈ পায়। হু ইজ হি ৰিফাৰ টু হিয়াৰ, ইয়াতে হি শব্দটোৱে কি বুজাইছে, ইয়াতে হি কাক বুজাইছে। এনচাৰটো হ'ব হিয়াৰ হি ৰিফাৰ টু দ্য টাইগাৰ, ইয়াতে হি ইয়ে কি কৰিছে, বাঘকহে বুজাইছে। এতিয়া নেক্সট কুৱেশ্যন, হোৱাট ভইচ ডাজ এ টাইগাৰ ইন দ্য জু হিয়াৰ এট নাইট। যে হোৱাট ভইচ ডাজ এ টাইগাৰ ইন দ্য জু হিয়াৰ এট নাইট, চিৰিয়াখানাত বাঘে কি শব্দ শুনিবলৈ পায়। এনচাৰটো হ'ব দ্য টাইগাৰ হিয়াৰ্ছ দ্য ভইচ অফ পেট্ৰলিং কাৰ্ছ এট নাইট, বাঘে ৰাতি পেট্ৰলিং কাৰৰ শব্দ শুনিবলৈ পায়। এতিয়া নেক্সট কুৱেশ্যন, হোৱাট ইজ মিন বাই কোৱাইট ৰেচ। এইটো 2022 চনত আহিছিল যে কোৱাইট ৰেচ মানে নীৰৱ খং বুলিলে কি বুজা, কোৱাইট ৰেচ বুলিলে কি বুজা। ইয়াতে আছে কোৱাইট ৰেচ ৰিফাৰ্ছ টু দ্য ইণ্টেন্স এংগাৰ অফ দ্য টাইগাৰ। কোৱাইট ৰেচ মানে হ'ল বাঘৰ ইণ্টেন্স এংগাৰ অফ দ্য টাইগাৰ, ডেট মিনছ বাঘৰ তীব্ৰ খঙৰ কথাই বুজায়। হোৱাট ইজ এ ৱাটাৰ হোল মানে ৱাটাৰ হোল কি, হোৱাই শ্বুড দ্য টাইগাৰ বি লাৰ্কিং নিয়াৰ ইট, আৰু বাঘে কিয় ইয়াৰ কাষত লুকাই থাকে। এনচাৰটো হ'ব ৱাটাৰ হোল ইজ এ স্মল চ'ৰ্চ অফ ৱাটাৰ, ৱাটাৰ হোল হ'ল পানীৰ এটা ক্ষুদ্ৰ উৎস। আৰু দ্বিতীয় কুৱেশ্যনটো আছিলে হোৱাই শ্বুড দ্য টাইগাৰ বি লাৰ্কিং নিয়াৰ ইট, বাঘে ইয়াৰ কাষতে কিয় লুকাই থাকে। ইয়াৰ এনচাৰটো হ'ল দ্য টাইগাৰ শ্বুড বি লাৰ্কিং নিয়াৰ দ্য ৱাটাৰ হোল ইন অৰ্ডাৰ টু কেটছ দ্য প্লাম ডিয়াৰ, বাঘে সেই ৱাটাৰ হোলৰ কাষত লুকাই থাকিছিল মানে ফ্লেচি বা ফেট ডিয়াৰবিলাক টু কেটছ দ্য, ইন অৰ্ডাৰ টু কেটছ দ্য প্লাম ডিয়াৰ মানে মোটা বা শকত, প্লাম ডিয়াৰ মানে মোটা বা শকত যিটো হৰিণ আছে সেই হৰিণবোৰ ধৰাৰ উদ্দেশ্যে বা সেই হৰিণবোৰ চিকাৰ কৰাৰ উদ্দেশ্যে কি কৰিছিলে, বাঘে সেই ৱাটাৰ হোলৰ কাষত লুকাই থাকিছিলে। এইখিনি আছিলে আজিৰ মোৰ ভিডিঅ'টোত। তো যদি কোনোবাই মোৰ চেনেল নতুনকৈ আহিছা তেতিয়াহ'লে মোৰ চেনেলটো তোমালোকে ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্রেস কৰি থবা, এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপডেট পাবলৈ।